মহিলা অভিযন্তাক নিচাযুক্ত দ্রব্য খুৱাই ধৰ্ষণ কৰাৰ অভিযোগত গ্ৰেপ্তাৰ হৈছে নুমলিকৰ শুধানগৰৰ এগৰাকী বিষয়া এমা ধৰি পলাই থকা বিষয়া গৰাকী গ্ৰেপ্তাৰ কৰি জেৰা চলাওতে শৰীৰত ধৰা পৰিল কৰোনাৰ অৱস্থিতি ধৰ্ষণৰ অভিযোগত নুমলিকৰ ৰিফাইনৰী লিমিটেডৰ বিষয়া গ্ৰেপ্তাৰ গুৱাহাটীৰ পৰা গ্ৰেপ্তাৰ গোলাঘাটত জেৰা নুমলিগড় শোধনাগারর অভিযুক্ত বিষয়ার নাম নিহার প্রসাদ শর্মা উপমহাপ্রবন্ধক পদত কর্মরত নিহার প্রসাদ শর্মার বিরুদ্ধে ১৯ জুলাইত এগারী অভিযন্তা এনেছিল ধর্ষণের অভিযোগ নুমলিগড় থানাত এজাহার দাখিলর পিছরপরাই পলাতক হয়ে আছিল নিহার প্রসাদ শর্মা সম্পূর্ণ এমাহর অন্তত বৃহস্পতিবারে গুয়াহাটির পর আরক্ষী গ্রেপ্তার করবলে সক্ষম হয় বিষয়াগী নুমলিগড় রিফাইনারি লিমিটেডর টাউনশিপতে ধর্ষণকাণ্ড সংঘটিত হওয়ার অভিযোগ ভুক্তভোগীর চাকরি সংক্রান্তীয় কামর অচিলারে নিহার প্রসাদ শর্মায় টাউনশিপত থাকা নিজের আবাসলৈ মতাই নিছিল অভিযন্তাগী কথা বতরার মাজতে নিহার প্রসাদ শর্মায় শীতল পানীয়রে আগ্রাহন করেছিল মহিলাগী শীতল পানীয় পান করার পাছতে অচেতন হয়ে পড়া অবস্থাত ধর্ষণের চাঞ্চল্যকর অভিযোগ ভুক্তভোগীর সেই অভিযোগতে নুমলিগড় থানাত মহিলা অভিযন্তাগৰাকীয়ে দাখিল কৰিছিল এজাহাৰ সেই এজাহাৰৰ কথা পোহৰলৈ অহাৰ পিছতে প্ৰতিবাদৰ জোৱাৰ উঠিছিল নুমলিগড়ত অৱশেষত সেই অভিযোগৰ আধাৰতে গোলাঘাট আৰক্ষীয়ে ভাৰতীয় দণ্ডবিধি আইনৰ 354A আৰু 376 ধাৰাত ৰুজু কৰা গোচৰৰ আধাৰত গ্ৰেপ্তাৰ কৰিলে অভিযুক্তক গুৱাহাটীৰ পৰা পলাতক নিহাৰ প্ৰসাদ শৰ্মাক গ্ৰেপ্তাৰ কৰি গোলাঘাটত মাৰাথন জেৰা চলালে আৰক্ষীয়ে জেৰাৰ কালত মহিলা অভিযন্তাৰ অভিযোগ অস্বীকাৰ কৰি ষড়যন্ত্ৰ ৰচাৰ প্ৰতি অভিযোগ আনিলে নিহাৰ প্ৰসাদ শৰ্মাই নিহাৰ প্ৰসাদ শৰ্মাক জেৰা চলোৱাৰ পিছত আৰক্ষীয়ে কৰোৱা স্বাস্থ্য পৰীক্ষাত ধৰা পৰিল নিহাৰৰ দেহত কৰোনাৰ অৱস্থিতি লগে লগে নিচাযুক্ত দ্ৰব্য খুৱাই সতীৰ্থক ধৰ্ষণৰ অভিযোগত অভিযুক্ত নুমলিগড় ৰিফাইনেৰী লিমিটেডৰ উপমহাপ্ৰবন্ধক নিহাৰ প্ৰসাদ শৰ্মাক চিকিৎসাধীন কৰিলে আৰক্ষীয়ে নুমলিগড় ৰিফাইনেৰী লিমিটেডৰ টাউনশ্বিপৰ নিজা আবাসতে মহিলা অভিযন্তাক ধৰ্ষণ কৰাৰ অভিযোগত এগৰাকী উপমহাপ্ৰবন্ধক গ্ৰেপ্তাৰ হোৱা ঘটনাই সমগ্ৰ গোলাঘাট জিলাত সৃষ্টি কৰিছে চাঞ্চল্যৰ নুমলিগড়ৰ পৰা প্ৰণৱজ্যোতি শইকীয়া আৰু গোলাঘাটৰ পৰা ইউনিচালীৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট